14 Pro Max unboxing হ'ব এতিয়া তো এইটো তেল ডিপুৰ মালিক ক'ল গ'ল কালি 13 কি কয় iPhone 14 Pro Max বুকিং কৰি থোৱা আছিলে পইচা পাতি আধা দিয়া মানে বুকিং কৰি দিয়া হ'ল আৰু সেইদিনাখন গুৱাহাটীতো গ'লোঁ 14 Pro Maxটো নাপালোঁ চ' ফাইনেলি আমি তিনিচুকীয়াত পাই গ'লোঁ আৰু এয়া মালিক তেল ডিপু ল'ব চ' আমি এতিয়া যাম তিনিচুকীয়াত iPhone 14 Pro Max ল'বৰ কাৰণে আৰু আনবক্সিং ধুনীয়াকৈ বনাম কি খাচ আছে বনাম আৰু চ' এইটো মিকিটা আপোনাৰ বাকী আছে দিৱালী গিফ্ট Thank you. Itu apna karne Happy Diwali. Thank you. Hello. Argi ada model. Kita 12 GB রেকর্ডটা পাই যাবে হ্যালো ये ना ना उधर कैमरा सिर्फ खाली कैमरा हो गया वहां पे ये जी 12 GB पाई যাবে 12 GB আছে हां 12 GB तो लेकिन तो खाली को ठीक है बिल बना के यहीं पे देगा या शॉप कर देगा टेम्पर ऊपर में भी लगा देगा so iPhone itu hal 14 Pro Max unboxing hobo dia okay everything I'll show you आइए डाउन है So finally আজি iPhone 14 Pro Max Miki যোগাৰ কৰি দিছো যোগাৰ কৰিছো মানে বহুত ক্ৰাইচিছ আছে কিন্তু ভাইটিয়ে মোক কৈছিল যেনে হলে লাগে আজি দিনটো মই আজি দিনটো যোগাৰ কৰি দিছো ওকে সো কোনবা লাগে হলে Miki কন্টাক্ট কৰিলে sure Okay, thank you. मारने का बात है So আমি এতিয়া কফি খাই আছো আৰু চাহ খাওঁ বৰ্তমান আনবক্সিং কাৰণে ৰখি আছোঁ সেইকাৰণে আৰু 2 মিনিটত iPhone 14 Pro আনবক্সিং কৰি আছোঁ চ' আমাৰ আছিক দাই ন আমাৰ iPhone 7 চব ঠিক কৰি দিয়ে যাবা মোৰ মই ইয়াক কৈছোঁ ভালকৈ খাবৰ কাৰণে যাবা ঠিক কৰি দিছে চ' আমি গিফ্ট পাই গৈছোঁ iPhone দুইজনক দি আছোঁ দুইজনক আৰু খাই থাকিব ভালকৈ অলপ ইয়াক অলপ ভালকৈ খোৱাবা মোৰ নিচিনা শকত বনাই দিবা ইয়াক হয় Pro Max. So finally iPhone 14 Pro Max we got it. Okay, now I am updating the iOS so it's gonna take some time to upload. So right now the system is being uploaded, so it's gonna take some time. Yeah, it is nice look, color. Right now, I'm recording in iPhone 14 Pro Max, so you can see the quality right now. So yeah, and just look camera quality and also zoom capacity. Okay, I'll show you everything. It is if I zoom, just look. So just look the zoom quality. Okay, I'm not recording my camera. This is the camera. Okay. One resort. चलिए. So the quality iPhone है अच्छा है. So এখন আমি কৃষ্ণচূড়া ৰিজৰ্ট হয় তিনিচুকীয়াত ধুনীয়া আছে জেগা চাবলৈ আৰু ফাৰ্ষ্ট টাইম আহিছোঁ মই আছিলোঁ So, এখন কৃষ্ণচূড়া ৰিজৰ্টত আহিছোঁ আমি right now. And just look.
ধুনীয়া মামা হেল্ল' চোৱা চ' ৰাইট ন আজি এটা কেছ হৈ গ'ল ন হেৰিয়ত কি কয় আইফোন তাত ফোনটো কি হ'ল যোনটো নেকি ডাব্বা ন ৰিচিপ্টখিনি এটা বেলেগ ফোনত দি পঠিয়াই পালে মানে বেলেগ এটা ফোনত গুচি বেলেগ এটা মানুহক দি গ'লগৈ আৰু সিহঁতি লৈ কেনে বহুত দূৰ পালেগৈ আকৌ তেওঁলোকে বন্দবস্ত কৰি আকৌ সেইটো ঘূৰাই আনি কেনে হ'ল আৰু সেনেকৈ আধা ঘণ্টামান গুচি গ'ল সেনেকৈ কফি চফি খুৱাই তেওঁলোকে ধুনীয়াকৈ দিছে আৰু চ' এখন কৃষ্ণচুৱা ৰেজৰ্ট আৰু এইখন আছে আপোনাৰ কি বুলি কয় তিনিচুকীয়াত আছে আৰু ধুনীয়া পৰিৱেশ দেখিছে ন বহুত ধুনীয়া স্পেচ আছে আৰু মই খাইছোঁ নহয় পাপাই খাব তুমি খাইছা নাই খোৱা দেই এইটো তোমালোকে লোৱা এইটো সিহঁতি লোৱা বহি থাকোঁ দেই চ' আমি বৰ্তমান খানা খাই লওঁ খানাকৈ খাই আছে ন আৰু ভাল লাগিছে খুবেই ডাঙৰ হয় আৰু এতিয়া বিন্দাছ ব্লগ কৰিব পাৰে ন প্ৰব্লেম ৰাইট নাও আমি খাই মেলি হৈ গ'লগৈ আজি 22 অক্টোবৰ আৰু এতিয়া বৰ্তমান টাইম হৈছে 3:26 আৰু হ'গে এতিয়া আমি ড্ৰোনত শ্বট ল'মগৈ ওপৰৰ পৰা তাত ধুনীয়াকৈ এটা ল'ম আৰু ধুনীয়া হেৰি অলপ ফুল দি দিছে এইফালে ধুনীয়া এইফালে চুইমিং পুল আছে খেলিবলৈ আদি কৰি অ'কে খুবেই ভাল লাগিছে ইয়াত জেগাটো আৰু ধুনীয়া ধুনীয়া ড্ৰোন শ্বট দুটামান ল'লোঁ আৰু এইফালে বহিব পাৰিব ফেমিলি ৰেষ্টুৰেণ্ট হয় এণ্ড এইফালে চুইমিং পুল আছে চুইমিং কৰি লওঁ নেকি অলপ নকৰোঁ আজি এতিয়া আমি খোৱা বোৱা হৈ গ'ল আৰু মই ধুনীয়াকৈ ড্ৰোন শ্বট দুটামান লৈ লৈছোঁ ধুনীয়া অ'কে খুবেই আপোনালোকে চ' এতিয়া আমি যাওঁ ধুনীয়াকৈ ঘৰলৈ যাব লাগে আৰু এতিয়া 4টামান বাজি গ'ল টাইম অ'কে লেটছ গ' এণ্ড it was fantastic day so I finally unboxed the iPhone also and so it is nice place if you want to come spend time family so you can come this place definitely and okay and it is really nice just look